ঢিকাণ্ডৰ পিছদিনাই নগাঁৱৰ মাছ উজনি অসমলৈ প্ৰেৰণ কৰা নহ'ব বা যোগান ধৰা নহ'ব বুলি নগাঁৱৰ নিজকে নগাঁৱৰ মৎস্য পালক সন্থাৰ বিষয়ববীয়া বুলি পৰিচয় দিয়া এগৰাকীয়ে ঘোষণা কৰিছিলে যে উজনি অসমলৈ নগাঁৱৰ মাছ প্ৰেৰণ কৰা নহ'ব। তাৰপিছতে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছিলে আৰু শিৱসাগৰৰ তথা উজনি অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনসমূহে নগাঁৱৰ যি সন্দেহজনক মিয়া তথা পমুৱা মুছলমান আছে সেইসকলৰ উৎপাদন কৰা মাছ, সেইসকলে যি মৎস্য পালন কৰে সেই মাছ যাতে উজনি অসমলৈ আহিব নোৱাৰে তাৰ বাবে হুংকাৰ প্ৰদান কৰিছিলে। কেইদিনমানলৈকে ঠিকেই আছিলে, নগাঁৱৰ সেই মাছ অহা নাছিলে, কিন্তু বৰ্তমান উভয় নদী হৈ পৰিছে নগাঁৱৰ এই মাছে। শিৱসাগৰৰ বৰ্তমান কেন্দ্ৰীয় বজাৰৰ সন্মুখৰ দৃশ্য, এইবিলাক যি গাড়ী দেখিছে এই টাটা AC বাহনসমূহতে নগাঁৱৰ পৰা বৰ্তমান কুইণ্টলে কুইণ্টলে মাছ ইয়ালৈ আমদানি কৰা হৈ আছে। শিৱসাগৰ চহৰলৈ বৰ্তমান প্ৰতিদিনে আহিছে প্ৰতিদিনে 28 কুইণ্টলতকৈ অধিক মাছ আচলতে আহি আছে নগাঁৱৰ পৰা। মই বৰ্তমান দেখুৱাব বিচাৰিছোঁ, দাদা অকণমান দাঙি দিব। এইবিলাক হৈছে বৰ্তমান নগাঁৱৰ পৰা আহি আছে মাছ, য'ত নগাঁৱৰ যি মিয়া মুছলমান আছে, পমুৱা মুছলমান আছে, তেওঁলোকে তাত যি মাছ উৎপাদন কৰে সেই মাছ শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ আহি আছে। মই এয়া জানিব বিচাৰিম, দাদা এফালে চাব, এফালে আহিব, অলপ তললৈ আহক, তললৈ আহক। হয়, ক'ৰ পৰা আহিছে মাছ? নগাঁও। হা? নগাঁও। নগাঁও কোন ঠাই? আপোনাৰ নামটো? শহীদুল ইসলাম। হা? শহীদুল ইসলাম। কি ক'লে? শহীদুল ইসলাম। শহীদুল ইসলাম, কিমান আনিছে আজি আপুনি? আমি কামলা হে। হা? আমি কামলা হে। কিমান আনিছে মাছ? 4 কুইণ্টেলমান হ'ব নেকি? এফালে চাওক, কিমান আনিছে? 4 কুইণ্টেলমান হ'ব। 4 কুইণ্টেল জোকা নাই নহয়। এইকেইদিন আনি আছে সদায়? নাই, আজি আজি আনিছে। ক'ত দিছে? ইয়াত কাক দিছে? কাক দিছে আমি ক'ব নোৱাৰো। বিজয়। বিজয়, কিমান আনিছে? পুনৰ দিছে, কি কি মাছ আনিছে? ৰৌ মিৰিকা। হা? ৰৌ মিৰিকা। ৰৌ মিৰিকা, হয়। মই দেখুৱাইছোঁ এই পুনৰ এইফালে দেখুৱাব বিচাৰিছোঁ যে শিৱসাগৰৰ এই দৃশ্য মই বৰ্তমান দেখুৱাই আছোঁ। শিৱসাগৰ যি কেন্দ্ৰীয় বজাৰ আছে, কেন্দ্ৰীয় বজাৰত দাদা ক'ৰ পৰা আনিছে মাছ? রিজাবুল হোসেন। কিমান আনিছে আজি আপুনি? আমি 3.5 কুইণ্টেল মান আনিছে। 3.5 কুইণ্টেল কি কি মাছ আছে? এইটো ৰৌ মিৰিকা অকল আৰু গাছ বিকেট তেনেকে আছে। ইয়ালে কিবা বাধা প্ৰদান কৰিছে নেকি কোনোবা আমাৰ? কিবা বাধা হ'ল? নাই নাই নাই, একো হোৱা নাই। বাধা চাধা কৈছিলে আগতে, এতিয়া আমি আজি প্ৰথম আহিছোঁ। এতিয়া কোনো বাধা বা কোনে একো কোৱা নাই? নাই, আমি আজি প্ৰথমে আহিছোঁ। হয়, মই পুনৰ দেখুৱাইছোঁ এইবিলাক যিবিলাক দেখিছে নগাঁৱৰ পৰা মাছ বৰ্তমান আহি আছে কুইণ্টলে কুইণ্টলে, যিবিলাক বৰ্তমান শিৱসাগৰ কেন্দ্ৰীয় বজাৰত এই নগাঁৱৰ যি মাছ সেই মাছে উভৈনদী হৈ পৰিছে। মই পুনৰ জনাব বিচাৰিছোঁ শিৱসাগৰ জিলাৰ আমগুৰিৰ অসমীয়া যুৱ মঞ্চকে ধৰি একাধিক দল সংগঠনে কিন্তু নগাঁৱৰ যি পমুৱা মুছলমান আছে, নগাঁৱৰ যি মিয়া সম্প্ৰদায়ৰ লোকসকল আছে, তেওঁলোকে যি মৎস্য পালন কৰি আহিছে সেই মাছ যাতে উজনি অসমলৈ আনিব নোৱাৰে বা শিৱসাগৰলৈ আনিব নোৱাৰে শিৱসাগৰ জিলালৈ, তেনেধৰণৰ এক হুংকাৰ প্ৰদান কৰিছিলে। কিন্তু সেইবিলাক সকলো বৰ্তমান ফটোকাৰ ফেন হ'ল আৰু প্ৰতিদিনে আজি এক সপ্তাহ ধৰি প্ৰতিদিনে নগাঁৱৰ পৰা কুইণ্টলে কুইণ্টলে মাছ শিৱসাগৰৰ জিলালৈ আহি আছে। গতিকে অনাগত সময়ত লক্ষণীয় হ'ব সেই হুংকাৰ ক'ত গ'ল। যিসকল খিলঞ্জীয়া থলুৱা মৎস্য ব্যৱসায়ী মাছে বিক্ৰী কৰিবলৈ দিয়া হ'ব বুলি ঘোষণা তেওঁলোকে হুংকাৰ দিছিলে, সেই হুংকাৰ ক'ত গ'ল। আচলতে এইবিলাকক লৈও বৰ্তমান শিৱসাগৰ জিলাত ব্যাপক চৰ্চা বৰ্তমান পুনৰ আৰম্ভ হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।